News headlines agbor hoise Amritsar powered by CHH Jet protitu dhalair pran আজিৰ পৰা বহিৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ আজি উৰিষ্যাত মুখ্যমন্ত্ৰী তিনিখন বিহাৰ নিৰ্বাচনী সভা কাইলৈ পশ্চিমবংগত জনসভাৰ অংশ লোৱাৰ লগতে শনিবাৰে প্ৰচাৰ চলাব তেলেংগানা কাইলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ তিনি বছৰীয়া বৰ্ষপূৰ্তিক লৈ মন্ত্ৰী ৰঞ্জিত দাসৰ চৰকাৰী আৱাসত বীৰনাম কাৰ্যসূচী বৰপেটা বৰনগৰ বামাখাটা হাউলিৰ দৰে অংশগ্ৰহণ কৰে বীৰনামত কেইবাগৰাকীও নেতা বিধায়কৰ লগতে ভক্তপ্ৰাণ ৰাইজৰ অংশগ্ৰহণ ঘোষণা হল উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফল বিজ্ঞান কলা আৰু বাণিজ্যৰ লগতে বৃত্তিমুখী শাখাৰ ফলাফল ঘোষণা নতুন শিক্ষানীতিৰ আধাৰত ঘোষণা ফলাফল এইবাৰ উচ্চতৰ মাধ্যমিকত নাথাকিল ৰেংকিঙৰ ব্যৱস্থা উত্তৰ বহিৰ প্ৰতিলিপি দহ দিনৰ পিছত লাভ কৰিব পাৰিব পৰীক্ষাৰ্থী এইচ এছ চূড়ান্ত বৰ্ষত কলা শাখাৰ উত্তীৰ্ণৰ হাৰ 89.18% বিপৰীতে বিজ্ঞান শাখাত উত্তীৰ্ণৰ হাৰ 89.88% বাণিজ্য শাখাত উত্তীৰ্ণৰ হাৰ 87.80% কলা শাখাত উত্তীৰ্ণৰ শীৰ্ষত বাক্সা বিজ্ঞান শাখাৰ উত্তীৰ্ণৰ শীৰ্ষত উজলিল তামোলপুৰ জিলা বাণিজ্য শাখাত জিলিকিল শিৱসাগৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফলত বিসংগতি দৰং মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ পলাশমণি শইকীয়াৰ অভিযোগ বুকলেটত দুটা বিষয়ত লেটাৰ পোৱাৰ মাৰ্কশ্বীটত পাঁচ বিষয়ত লেটাৰ ষ্টাৰ নম্বৰৰ ক্ষেত্ৰতো অনুৰূপ বিসংগতি বুকলেটত চলিত বৰ্ষতে একত্ৰীকৰণ হ'ব ছেবাৰ অসম মাধ্যমিক শিক্ষা পৰিষদ অহা বছৰৰ পৰা দশম আৰু দ্বাদশ শ্ৰেণীৰ বাবে থাকিব এখন বোৰ্ড ধেমাজিত শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে মন্তব্য কৰি ক'লে উৎসৱৰ সলনি শিক্ষা ব্যৱস্থাত গুৰুত্ব দিব লাগে মহানগৰীৰ মানৱ সমাজক লজ্জানত কৰা ঘটনা জ্যোতিনগৰৰ বৃদ্ধ পিতৃ গুৰুলা গুৰুকে প্ৰহাৰ কোলাংগাৰ পুত্ৰ আৰু সুৰাৰ আগিত মাতাল হৈ ঘৰৰ পৰা চুচুৰাই ৰাজপথত এৰি থৈ গ'ল পিতৃক স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা অভিযুক্ত প্ৰবাল দাসক এতিয়া অনিশ্চয়তা ডিমা হাছাউত মালবাহী ৰেলৰ চলাচল প্ৰবল বৃষ্টিপাতত ক্ষতিগ্ৰস্ত ৰেলপথত 25 এপ্ৰিলৰ পৰা লামডিং বদৰপুৰৰ মাজত বন্ধ হৈ আছে মালবাহী ৰেলৰ চলাচল ত্ৰিপুৰাত খাদ্য সংকটৰ লগতে ডিপুত পেট্ৰল ডিজেল বিচাৰি গ্ৰাহকৰ হাহাকাৰ অৱস্থা এয়াৰ ইণ্ডিয়াৰ 30 কৰ্মচাৰীলৈ বৰ্খাস্তৰ জাননী কেবিন ক্ৰুৰ কৰ্মচাৰীৰ বিৰুদ্ধে নিয়ম উলংঘনৰ অভিযোগ এয়াৰ ইণ্ডিয়াৰ দুদিন ধৰি অসুস্থতাৰ ছুটি লোৱা কৰ্মচাৰীৰ বাবে বাতিল হৈছিল 90খনৰ অধিক বিমানৰ চলাচল আনুষ্ঠানিক জাননীৰ অবিহনে বিমান বাতিল সিদ্ধান্তত হাহাকাৰ লাগিছিল যাত্ৰী শিৱসাগৰ পংখী সন্দিকৰ মৃত্যুক লৈ আজি অব্যাহত আছে প্ৰতিবাদ আটাছু উদ্যোগত শিৱসাগৰ নিবোধ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি স্থানীয় ৰাইজৰ প্ৰতিবাদ পংখী সন্দিকৰ পিতৃ মাতৃ আত্মীয় স্বজনৰ অংশগ্ৰহণ প্ৰতিবাদী কাৰ্যসূচীত অভিযুক্ত স্বামী নীতিকেশ দাসক দৃষ্টান্তমূলক শাস্তিৰ দাবী অমৃতসর পাওয়ার্ড বাই CHH জেট প্রতিটি ঢালাইয়ের প্রাণ নমস্কাৰ গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী এতিয়া বিতং খবৰ মহানগৰীত সংঘটিত হৈছে মানৱ সমাজক লজ্জানত কৰা এটা ঘটনা বামুনী মৈদামৰ জ্যোতিনগৰত কুলাংগাৰ পুত্ৰৰ হাতত ধৰাশায়ী হ'ল বৃদ্ধ পিতৃ কাঠৰ টুকুৰাৰে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হ'ল বৃদ্ধ পিতৃক সুৰাৰ আগিত মাতাল হৈ পুত্ৰ প্ৰবাল দাসে সংঘটিত কৰিলে ঘটনা কেৱল ইমানেই নহয় পিতৃক ঘৰৰ পৰা চুচুৰাই আনি ৰাজপথত পেলাই থৈ যায় কুলাংগাৰ প্ৰবাল দাসে পৰৱৰ্তী সময়ত স্থানীয় লোকে আঘাতপ্ৰাপ্ত বৃদ্ধগৰাকীক উদ্ধাৰ কৰি ঘৰলৈ লৈ যায় নিশাই অভিযুক্ত প্ৰবাল দাসক গ্ৰেপ্তাৰ কৰে চানমাৰী আৰক্ষীয়ে ইফালে এই নিৰ্লজ্জ কাণ্ডৰ পিছতে অভিযুক্ত তথা পাশান পুত্ৰ প্ৰবাল দাসৰ উচিত শাস্তিৰ দাবী জনাইছে স্থানীয় ৰাইজে দৃশ্য দেখুৱাইছোঁ এয়া গুৱাহাটী মহানগৰীৰ সভ্য সমাজৰ দৃশ্য য'ত পুত্ৰ বোৱাৰীৰ হাতত নিৰ্যাতিত হ'ল এগৰাকী পিতৃ এনেধৰণে বামুনী মৈদামৰ জ্যোতিনগৰত পুত্ৰৰ হাতত ধৰাশায়ী হ'ল এগৰাকী বৃদ্ধ পিতৃ কাঠৰ টুকুৰাৰে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হ'ল এইগৰাকী বৃদ্ধক আৰু বৰ্তমান পুত্ৰ প্ৰবাল দাস যিগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে জামিনত মুক্তি দিয়া হৈছে বুলি জানিব পৰা গৈছে এই ঘটনাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে চুচুৰাই লৈ যোৱা হৈছিল ঘৰৰ পৰা চুচুৰাই আনি ৰাজপথত পেলাই থৈ গৈছিল কুলাংগাৰ পুত্ৰই পৰৱৰ্তী সময়ত স্থানীয় লোকে আঘাতপ্ৰাপ্ত বৃদ্ধগৰাকীক উদ্ধাৰ কৰিছে ঘৰলৈ লৈ যায় কিন্তু আমি দেখুৱাইছোঁ যে অভিযুক্ত এইগৰাকী পুত্ৰ প্ৰবাল দাস আৰু তেওঁৰ পত্নীয়ে এনেদৰে পিতৃক দীৰ্ঘদিন ধৰি আতিশয্য চলাই থকাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল নিশাৰ ভাগতেই অভিযুক্ত প্ৰবাল দাসক চানমাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল যদিও বৰ্তমান জামিনত মুক্তি দিয়া হৈছে কিন্তু ৰাইজে বিচাৰিছে যে উচিত শাস্তি হওক এই পাশান পুত্ৰ প্ৰবাল দাসৰ উচিত শাস্তিৰ দাবী জনাইছে স্থানীয় ৰাইজে নিজৰ পুত্ৰৰ হাততে নিৰ্যাতিত হ'ল এগৰাকী বৃদ্ধ
সহায় বিচাৰিছিল স্থানীয় ৰাইজৰ পৰৱৰ্তী সময়ত স্থানীয় ৰাইজে উদ্ধাৰ কৰি তেওঁ ঘৰলৈ লৈ যায় কিন্তু আমি দেখুৱাইছো যে কেনেধৰণে পিঠিত এই আঘাতৰ চিহ্ন ৰৈ গৈছে চিহ্নসমূহ ৰৈ গৈছে আৰু জ্যোতি নগৰৰ এই ঘটনা যোৱাকালি প্ৰায় তিনিমান বজাত চাগে তেখেতৰ পিতৃ হয় বুলি আমি গম পাইছোঁ ইয়াত ৰাজপথ কি কাৰণে লাগিছে সেয়া আমি গম নাপাওঁ কিন্তু ৰাজপথত উলিয়াই আনি কেনে মাৰিছে আৰু ডাঙৰ কাঠৰ বাটাম এডালেদি মাৰিছে তেখেতক বহুত বেয়াকৈ মাৰিছে পিঠিত আৰু মূৰতো আঘাত পাইছে তেখেতে কান্দি কান্দি কৈছিলে কিছুমান কথা এতিয়া কি বা হয় সেয়াটো মই নাজানো কি বুলি কৈছিল তেওঁ মানে তেখেতে বোৱাৰীয়েকৰ কাৰণে মাৰা বুলি কৈছে কিন্তু এতিয়া গম নাপাওঁ ইমানখিনি বহুত বেয়াকে মাৰিছে তাৰপিছত তেখেতৰ ছোৱালী আছিলে চাগে তেখেতৰ ছোৱালীক ফোন কৰিছে ফোন কৰাৰ পিছত তেখেতৰ ছোৱালী আহিছে আমাৰ ইয়াৰে কিছুমান মানুহে মানে আৰক্ষী বিষয়াক ফোন কৰিলে আহিলে আৰক্ষী বিষয়াই উদ্ধাৰ কৰি লৈ গ'ল নাছিলে নাছিলে তেখেত আমি জনা মতে আৰু এগৰাকী শিক্ষক বুলি গম পাওঁ তেখেতে হয়তো চাকৰি যাবও পাৰে মাক দেউতাক বুলি হয়তো চিনি নাপায় চাগে তেখেতে আৰু মই কওঁ চশমাযোৰ আগে পাইছিলে নে চকু দুটা আগে পাইছিলে যদি বোৱাৰীয়েকৰ কাৰণে মাৰিছে তেখেতে এবাৰ ভাবিব লাগিছিল যে চকু দুটাৰ বাবেহে মই চশমাযোৰ পিন্ধিব পাৰিছোঁ দেউতাক মাকে বৰ কষ্ট কৰি সিহঁতক ডাঙৰ কৰিছে কিন্তু সি ডেকা হৈ যাওঁতে মানে অলপ মাইণ্ডবিলাক বেলেগ ধৰণৰ চলি আছে মই মন কৰিছোঁ যে তেওঁৰ মানে হেৰি ঠিক নহয় আৰু মাইণ্ড তাৰপিছত ছোৱালীজনীক বিয়া কৰিলে বিয়া কৰোঁতে সেই অলপতে শুনিলোঁ বুলি মাক আকৌ ল'ৰাটোৰ মানুহজনীৰ ব্ৰেইন অলপ হেৰি এই ভাত খুজিব যাওঁতে বোলে একেবাৰে গালি পাৰি বোৱাৰীয়েকে উলিয়াই দিছে আৰু এয়া স্থানীয় ৰাইজৰ অভিযোগ যে কেনেধৰণে আচলতে পিতৃ মাতৃক দীৰ্ঘদিন ধৰি এনেধৰণে পুত্ৰ বোৱাৰীকে অত্যাচাৰ কৰি আহিছিল আৰু মাতৃৰ কথা কোৱা হৈছে যে মাতৃ হয়তো মানসিকভাৱে খুব সুস্থ নহয় গতিকে তেওঁ যেতিয়া খাদ্য বিচাৰি যায় বা খাদ্য খাবলৈ লয় সেই সমস্যাটো অভব্য আচৰণ তেওঁলোকৰ অৰ্থাৎ পুত্ৰ বোৱাৰীকৰ হাততে এনেদৰে নিৰ্যাতিত হৈ আহিছে এয়া বৃদ্ধ দম্পতি এয়াক আমি গুৱাহাটী মহানগৰীৰ ঘটনাই দেখুৱাইছোঁ য'ত বিভিন্ন প্ৰান্তৰ দৃশ্য আমি দেখুৱাই থাকোঁ প্ৰতিটো দিনতে কিন্তু এইবাৰ সভ্য সমাজক লজ্জানত কৰা আৰু সভ্য গুৱাহাটী মহানগৰীৰ এয়া পুত্ৰৰ হাততে কাঠৰ বাটাম লৈ আমি দেখুৱাইছোঁ এগৰাকী পুত্ৰ প্ৰবাল দাস নামটো কোৱা হৈছে প্ৰবাল দাস বুলি কিন্তু তেওঁ ইতিমধ্যে জামিনত মুক্তি হৈ মুক্তি তেওঁ লাভ কৰিছে প্ৰবাল দাসে এনেদৰে নিশাৰ ভাগতো বা পূৰ্বতেও যথেষ্ট অত্যাচাৰ চলাই আহিছে আৰু পিতৃক এনেদৰে আচলতে প্ৰহাৰ কৰি ঘৰৰ পৰা উলিয়াই দিছিল তেওঁ ঘৰৰ পৰা চোঁচৰাই লৈ গৈছিল ৰাজপথত এনেদৰে পেলাই থৈ গৈছিল কুলাংগাৰ প্ৰবাল দাসে আৰু স্থানীয় ৰাইজে কৈছিল যে বহু কষ্টৰে আচলতে তেওঁলোকক ডাঙৰ দীঘল কৰিছিল ইহাৰ পিতৃ মাতৃয়ে কিন্তু তাৰপিছতো কোনো কথাত হয়তো এনেধৰণে মাৰপিট কৰা হ'ল কিন্তু কিমান আচলতে সুস্থ এখন সমাজ আমি দেখুৱাইছোঁ যে এনেধৰণৰ এই সমাজতেই এনেধৰণৰ একাংশ নিষ্ঠুৰ নিৰ্দয় আৰু কুলাংগাৰ পুত্ৰ ডাঙৰ কৰিছোঁ আমি য'ত এনেধৰণেই এতিয়া পিতৃকে ঘৰৰ পৰা টানি আজৰি লৈ আহিছে আৰু এনেধৰণৰ মাৰপিট কৰা হৈছে কঠোৰ যিমানেই আইন হৈছে সিমানেই কিন্তু একাংশ লোকৰ এই নিৰ্লজ্জকাণ্ড এতিয়াও সমাজৰ পৰা নোহোৱা হোৱা নাই এনেধৰণে পিতৃ মাতৃক যি সৌটো সময়ছোৱাত আচলতে আশ্ৰয় দিব লাগে তেওঁলোকক নিৰাপত্তা দিব লাগে পুত্ৰৰ হাততেই এনেদৰে নিৰ্যাতিত হৈ ৰাজপথলৈ ওলাই আহিবলগীয়া হৈছে সহায় ভিক্ষা স্থানীয় ৰাইজৰ পৰা বিচাৰিব লগা হৈছে আৰু তেওঁৰ যেতিয়া স্থানীয় ৰাইজে তেওঁক লৈ আহিছিল তেতিয়া দেখুৱাইছে যে কেনেধৰণে পিঠিত তেওঁক এনেধৰণে কাঠৰ বাটামেৰে মৰা হ'ল আৰু তাৰপিছতেই কেনেধৰণে চিহ্নসমূহ ৰৈ গৈছে এগৰাকী বৃদ্ধৰ আৰু পত্নীও এনেদৰে নিৰ্যাতিত হৈ আহিছে বোৱাৰীকৰ হাতত সেই কথা উল্লেখ কৰিছিল যে বিয়াৰ পিছৰে পৰাই এনেধৰণে শাৰীৰিক আতিশাৰ্যৰ সন্মুখীন হৈ আহিছিল এইগৰাকী এইহাল বৃদ্ধ দম্পতি অসীম দত্ত আমাৰ সতীৰ্থ সাংবাদিক আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ অসীম সমগ্ৰ ঘটনা আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে কিয় ৰাজপথত আনি এগৰাকী বৃদ্ধ পিতৃক নিৰ্মমভাৱে প্ৰহাৰ কৰা হ'ল আৰু প্ৰবাল দাস এতিয়া জামিনতো মুক্তি লাভ কৰিছে অসীম নিশ্চয় ৰশ্মিতা এটা আচৰিত ঘটনা বুলি ক'ব লাগিব বা সমগ্ৰ অসমক কঁপাই যোৱা এটা ঘটনা সংঘটিত হৈছে যিহেতু ইতিমধ্যে যিগৰাকী পাহান পুত্ৰ আছিল প্ৰবাল দাস প্ৰবাল দাসক কালিৰ দিনটোতে যিহেতু গ্ৰেপ্তাৰ কৰিছিল চানমাৰী আৰক্ষীয়ে কিন্তু
কেইটামান মুহূৰ্তৰ পূৰ্বে সানমাৰি আৰক্ষী ইতিমধ্যে মুকলি কৰি দিছে বা সানমাৰি আৰক্ষী থানাত এগৰাকী জামিনদাৰে জামিন প্ৰদান কৰিছে আৰু সেই জামিনৰ ভিত্তিত আচলতে সেই পুত্ৰগৰাকী বা যিগৰাকী পাহান পুত্ৰ এই সমগ্ৰ ঘটনা সংঘটিত কৰিছিলে সেই পাহান পুত্ৰগৰাকী বা অৰ্থাৎ প্ৰবাল দাসে ইতিমধ্যে জামিন লাভ কৰিছে কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে জামিন লাভ কৰিছে ঠিকেই কিন্তু যিগৰাকী পুত্ৰ প্ৰবাল দাসে সমগ্ৰ ঘটনা সংঘটিত কৰিলে এই ঘটনা কিন্তু সুৰাডাকিত কৰা নাই মই জনাব বিচাৰিম ৰশ্মিতা যেতিয়া আমি সেই স্থানত গৈছিলোঁ যেতিয়া সেই পিতৃৰ ঘৰত গৈছিলোঁ বা সেই লোকজনৰ ঘৰত যেতিয়া গৈছিলোঁ সেই ঘৰখনত যোৱাৰ পিছত আমি যেতিয়া ঘৰৰ ভিতৰত সোমাবলৈ চেষ্টা কৰিছিলোঁ তেতিয়া সেই ঘৰখনত আপুনিও আচৰিত হ'ব বা প্ৰতিগৰাকী লোক আচৰিত হ'ব সেই ঘৰখনৰ গেটখন খোলাৰ লগে লগে সেই ঘৰখনৰ বা সেই যিগৰাকী পাহান পুত্ৰ প্ৰবাল দাস সেই প্ৰবাল দাসৰ পত্নীয়ে চাৰি পাঁচটা কুকুৰক মোকলাই দিছিল আটাইতকৈ ডাঙৰ কথাটো হৈছে চাৰি পাঁচটাকৈ কুকুৰক মোকলাই দিছিল গেটলৈ আৰু সেই কুকুৰকেইটাই যেতিয়া ওলাই আহিছিল তেতিয়া কিন্তু আমি ৰৈ দিব লগা হৈছিল গেটৰ বাহিৰত আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছিল স্থানীয় লোকসকল ওলাই আহিছিল স্থানীয় লোকসকলৰ সৈতে যেতিয়া কথা পাতিছিলোঁ তেতিয়া স্থানীয় বিভিন্ন লোকে জ্যেষ্ঠ ব্যক্তিয়ে বা জ্যেষ্ঠ মহিলা স্পষ্টভাৱে মন্তব্য কৰিছিল যে আপোনালোক সোমাব নোৱাৰে পুৱাৰ ভাগৰ পৰা যোনে আহিছে তেওঁলোককে এনেদৰে বাধা প্ৰদান কৰিছে কেইবাটাও কুকুৰ তেওঁলোকে পুহি ৰাখিছে যাৰ ফলত কোনোবা অহা দেখিলে সেই কুকুৰকেইটাক মুকলি কৰি দিয়ে আৰু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে সেই বৃদ্ধগৰাকীক যিগৰাকী বৃদ্ধক গুৰুলা গুৰুলকৈ পিটিলে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে কেৱল মাত্ৰ এটা সামান্য কথাত লাগি এই সমগ্ৰ ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে অৰ্থাৎ দীৰ্ঘদিন ধৰি আপুনি জনাইছে যে সুৰাৰাগিন মাতাল হৈ নহয় গতিকে সুস্থ মগজুৰে পিতৃ মাতৃ কেনেদৰে অত্যাচাৰ চলাই আহিছে প্ৰবাল দাসে নিশ্চয় নিশ্চয় তেখেতে সুৰাৰ ৰাগিত এই ঘটনা সংঘটিত কৰা নাই তেখেতৰ ভগ্নীৰ সৈতে আমি কথা পাতিছিলোঁ আৰু স্থানীয় লোকসকলৰ সৈতে যেতিয়া কথা পাতিছিলোঁ তেতিয়া বিভিন্নজনে স্পষ্টভাৱে কৈছিল যে তেওঁ মদ খোৱাৰ কথা আমি গম নাপাওঁ সুৰা সেৱন কৰাৰ কথা গম নাপাওঁ আৰু তেওঁৰ ভগ্নীয়ে কৈছিল পুনচাতে কৈছিল যে দাদাই সুৰা সেৱন নকৰে অৰ্থাৎ সুৰা সেৱন নকৰাকৈ এগৰাকী পিতৃক যেতিয়া নিজ পুত্ৰই নিজৰ জন্ম দিয়া পুত্ৰই যেতিয়া এনেদৰে নিৰ্মমভাৱে প্ৰহাৰ কৰিব পাৰে ৰাজপথত চুচুৰাই গুৰুলা গুৰুলকৈ যেতিয়া প্ৰহাৰ কৰিব পাৰে তাৰ পৰাই নিশ্চিত তাৰ পৰাই অনুমান কৰিব পাৰি এনে এটা এনে এজন সন্তান কিমান দূৰ আচলতে বিষাক্ত কিমান বিষাক্ত হ'ব পাৰে এনে এজন সন্তান সেই কথা স্পষ্ট হৈ পৰিছে আৰু সমান্তৰালভাৱে ক'ব লাগিব এই ঘটনা সংঘটিত হোৱাৰ পিছত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত কেইটামান মুহূৰ্তৰ পূৰ্বে যেতিয়া জামিন লাভ কৰিছে তেতিয়া আমি দৃশ্য ইতিমধ্যে সংগ্ৰহ কৰিছোঁ সেই দৃশ্যত যদি আপুনি প্ৰত্যক্ষ কৰে তেনেহ'লে দেখিব যিগৰাকী পুত্ৰ ঘটনা সংঘটিত কৰিছে প্ৰবাল দাস প্ৰবাল দাসে থানাৰ ভিতৰৰ পৰা যেতিয়া ওলাই আহিছিল হাঁহি মাৰি ওলাই আহিছিল অৰ্থাৎ অনুতপ্ত নহয় তেওঁ আৰু জামিনত মুক্তি লাভ কৰিছে তেওঁ হয়তো এয়ে অনুমান কৰিব তেওঁ দেখুৱাব বিচাৰিছে যে মই এনেধৰণে কাণ্ড কৰিও এতিয়া মুকলি হৈ আহিছোঁ গতিকে মোক তোমালোকে কি কৰিব পাৰা হয় নিশ্চয় তেনেকুৱা এতিয়া এটা ভাৱধাৰাৰ উৎপত্তি হৈছে কাৰণ এগৰাকী পিতৃক জন্ম দিয়া চাওক ৰশ্মিতা প্ৰতিটো সন্তানক এগৰাকী মাতৃয়ে যেনেদৰে 10 মাহ 10 দিন গৰ্ভত ৰাখি জন্ম দিয়ে সেই কষ্ট সেই ত্যাগ আছে তাৰপিছতে সেই সন্তানটিক তুলি তালি মানুহ কৰা পৰ্যন্ত এগৰাকী পিতৃৰ কষ্ট ত্যাগ কিমান নিহিত হৈ থাকে প্ৰতিগৰাকী লোকে জানে ঠিক তেনেস্থলত এনে এজন পুত্ৰই শিক্ষিত এনে এজন পুত্ৰই এগৰাকী পিতৃক বয়সস্থ এগৰাকী পিতৃক যেতিয়া গুৰুলা গুৰুকৈ প্ৰহাৰ কৰিব পাৰে তাকো সুস্থ মগজুত সেই কথা যেতিয়া অসীম কিছু সময় আপুনি আপোনাক ৰখাইছোঁ আমি ভাইছোঁ আহি পৰিছে প্ৰবাল দাসৰ আৰু তেওঁৰ পিতৃক য'ত লৈ যোৱাৰ সময়ছোৱাত ওলাই আহিছিল যেতিয়া জেলৰ পৰা ভিতৰৰ পৰা অৰ্থাৎ আৰক্ষীৰ জিম্মাৰ পৰা যেতিয়া ওলাই আহিছিল তেতিয়া কি ভাষ্য প্ৰকাশ কৰিছে আমি আগবঢ়াই লৈছোঁ আপুনি বাটাম দি পেলাই পিটিছে আপুনি নিচা পিটিছিলে নেকি ঘৰৰ পৰিৱেশৰ ঘৰৰ লগত আছে এইটো তোমালোকে আপুনি বাটাম দি পেলাই পিটিছে আপুনি নিচা পিটিছিলে নেকি এই দৃশ্য আমি দেখুৱাইছো য'ত আৰক্ষীৰ জিম্মাৰ পৰা ওলাই অহাৰ পিছত অসীম আপুনি আমাৰ সৈতে আছে পিতৃ আছিল তেওঁৰ লগত আৰু তেওঁ কৈছে যে ঘৰৰ ভিতৰৰ বস্তু ঘৰতে থাকিবলৈ দিয়া কিন্তু তেওঁ ৰাজপথলৈ পিতৃক পেলাই দিছিল আক্ৰমণ কৰি বা তেনেদৰে মাৰপিট কৰি ঘৰৰ ভিতৰতে থকা নাই সমগ্ৰ ঘটনা
নহয় রশ্মিতা ঘৰৰ ভিতৰত ইমানে সেই কথা থকা নাই কাৰণ সামাজিক মাধ্যমত এই মুহূৰ্তত তুলপাৰ লগাইছে আজি কেটা ভিডিঅ' ভাইৰেল হৈছিল বা এই সমগ্র ঘটনা সামাজিক মাধ্যমত চৰ্চাৰ বিষয় হৈ পৰিছে আৰু এটা কথা কব লাগিব যেতিয়া আমি ঘৰখনৰ পুৱাৰ ভাগত গৈছিলোঁ পিতৃগৰাকী মন্তব্য প্ৰদান কৰিবলৈ ওলাই আহিছিল কিন্তু লক্ষণীয় বিষয়টো হৈছে তেখেতৰ যিগৰাকী কন্যা সেই কন্যাগৰাকী হয় আমি জনাত এগৰাকী শিক্ষয়িত্ৰী কিন্তু সেই কন্যাগৰাকী ওলাই আহি বাধা প্ৰদান কৰিছিল আমাক কৈছিল যে দেউতা অসুস্থ অৱস্থাত আছে আৰু সমান্তৰালভাৱে যদি আমি কওঁ তেখেতৰ যিগৰাকী পত্নী অর্থাৎ বৃদ্ধ পিতৃগৰাকী যিগৰাকী পিতৃক গুৰুলা গুৰুকৈ প্ৰহাৰ কৰিছিল তেখেতৰ যিগৰাকী পত্নী অর্থাৎ প্ৰবাল দাসৰ যিগৰাকী মাতৃ মাতৃও এগৰাকী অসুস্থ অসুস্থ বা এগৰাকী ৰুগীয়া মাতৃ আৰু সমান্তৰালভাৱে পিতৃগৰাকীৰো বয়স যথেষ্ট হৈছে গতিকে সেই সময়ত যেতিয়া তেখেতক আমি মন্তব্য ল'ব বিচাৰিছিল ওলাই আহিছিল কিন্তু সেই মন্তব্য প্ৰদান কৰিবলৈ নিদিলে তেখেতৰ কন্যাই আৰু সমান্তৰালভাৱে মন্তব্য প্ৰকাশ কৰিবলৈ দিয়া নহ'ল এই হাল দম্পতী কিন্তু অৱশেষত এই কুলাংগাৰ প্ৰবাল দাস কিন্তু আৰক্ষীৰ জিম্মাৰ পৰা এতিয়া জামিনত মুক্ত হৈ আহিছে আৰু তেওঁ সংবাদ মাধ্যমৰ আগত কৈছে যে ঘৰৰ বস্তু ঘৰৰ ভিতৰতে থাকিবলৈ দিয়ক কিন্তু তেওঁ এনেধৰণৰ এই কাণ্ড কিন্তু এতিয়া সমগ্ৰ ৰাইজে দেখিছে যে এইগৰাকী শিক্ষিত প্ৰবাদ আছে তেওঁৰ বৃদ্ধ পিতৃ মাতৃৰ সৈতে কেনেধৰণৰ ব্যৱহাৰ কৰি আছে সকলোৱে একেমুখে ধিক্কাৰ দিছে প্ৰবাদ দাসৰ এই কাণ্ড খবৰ যাম আৰু সময় হ'লে বিৰতিৰ ৰাজ্যৰ পৰা বহিৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ অভিযান আজি উৰিষ্যাৰ তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে উৰিষ্যাৰ মালকানগিৰিত মুখ্যমন্ত্ৰীৰ প্ৰথমখন জনসভা চিত্ৰকুণ্ডাটোছ এখন জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে লগতে খালিকোটত মুখ্যমন্ত্ৰীয়ে এক বিশাল জনসভা সম্বোধন কৰিব बाकी मेरा साथ आप लोग बोलिए भारत माता की भारत माता की हमारे सभा में उपस्थित जिला की अध्यक्ष निमाई चंद्र पाल जी हमारे सांसद की उम्मीदवार बलभद्र माझी जी हमारे विधानसभा में उम्मीदवार नारी सिंह माटकामी जी धनीराम बारसे जी कमलेश रॉय जी ननी गोपाल हालदार जी सभा में उपस्थित हमारा माताओं पिताओं भाई और बहनों आपनारा सबाई भालो आछे सबार भालो हाँ जैसे आप लोग यहाँ में है हमारा असम में भी बहुत बंगाली लोग है बहुत लोग है 50 लाख बंगाली लोग है हमारा असम में 50 লক্ষ বাঙালি মানুষ আছে আসামে আমার আমার জায়গায় বাংলা তো অত ভালো হবে না মাঝে মাঝে মিক্স করে বলে দিব ঠিক আছে সবসে পহলে বাত এই হে কি আপ লোক সব লোক ইহা হে হামারা মিডিয়া বন্ধুরা মিডিয়া বন্ধুগণ আপনারা একটু কোনায় গেলে ভালো হয় আপনাদের জন্য পিছনে লোক দেখতে পাচ্ছে না হামারা মাঝি জি নে আপ লোগোঁ কো সব কুছ বাতায়া কি হামারা সরকার আনে সে ক্যা হোগা ক্যা নেহি হোগা মে থোড়া সা আপ লোগ কো বাতানা চাহুঙ্গা কি আজ আপ লোগ জানতে হে কি দিল্লি মে মোদি জি কা সরকার হে অর सरकार बनेगा बनेगा कि नहीं मोदी जी का सरकार देश में अभी अभी हमारा असम में इलेक्शन समाप्त हुआ और देश में भी जितना लोगों से हमारा बातचीत है सारे कुछ मैं समझ रहा हूँ हमारा देश में इस बार मोदी जी का सरकार बनेगा 400 से ज्यादा सीट लेके मोदी जी का दिल्ली में सरकार बनेगा और आप लोग ये भी मालूम है मोदी जी जो बोलता है वो करके दिखाता है कि नहीं दिखाता है राम मंदिर बन गया अच्छा पहले
कांग्रेस लोग क्या बोलते थे, बीजेडी लोग क्या बोलते थे कि मोदी जी बताओ राम मंदिर कब बनने वाला है। अभी तो ये सब बोलता नहीं, अभी तो राम मंदिर बन गया, सबको मालूम है। अभी राम मंदिर जाना है कि नहीं आप लोगों को देखने, जाना है कि नहीं? अभी मैंने आसाम में ये डिसाइड किया हूं कि आसाम का 1,00,000 लोगों को मैं राम मंदिर सरकारी खर्चा में दिखाने ले जाऊंगा। मेरा मानना है उड़ीसा में जब बीजेपी का सरकार बनेगा, आसाम तो छोटा प्रदेश है, मैं तो 1,00,000 लेके जाऊंगा। आप लोगों का बीजेपी सरकार कम से कम 5,00,000 लोगों को राम मंदिर दिखाने ले जाएगा। और जाना ही है, जाना है कि नहीं, जाना है कि नहीं? सबसे बढ़िया बात, हमें जाना है। मैं जब यहां आया, हमारे मलकानगिरी में आया, सब लोगों ने मुझको यहां बताया कि हमारा यहां में आदिवासी लोग है और बंगाली लोग है। बंगाली लोग कब का है? जब भारत बांग्लादेश का समय यहां आए थे। लेकिन मुझको बताया गया कि अभी भी आप लोगों को स्कूल में बंगाली भाषा का शिक्षक नहीं है, ये सच है क्या? बांग्ला की ये जगह एखनो स्कूले नाई, एखनो स्कूले नाई की रकम ए रकम केनो क्यों हो रहा है ऐसा? हमारा असम में तो बंगाली मीडियम है, त्रिपुरा में तो बंगाली मीडियम है। आप असम से है ना? हाँ, वो हो जाए से है, ये बहू है यहाँ का, लेकिन ये असम से है। आने का साथ साथ मेरे से मिल लिया एक मिनट में, है कि ना? असम में बंगाली शिक्षा है कि नहीं? हो जाए में है ना? हाँ, तो त्रिपुरा में है, यहां में क्यों नहीं है? यहां में नहीं होने का कारण यही है कि आज तक उड़ीसा में बीजेपी ने सरकार नहीं बनाया है। एक बार बीजेपी का सरकार बन जाएगा ना, तो हमारा उड़ीसा में जहां जहां बंगाली लोग है वहां वहां बंगाली शिक्षक भी पहुंच जाएगा, बंगाली शिक्षक भी हो जाएगा, और होना ही पड़ेगा। किस लिए? न्यू एजुकेशन पॉलिसी में ये बताया गया है कि आदिवासी लोगों को भी क्लास 5 तक आदिवासी भाषा में शिक्षा लेने का अधिकार है, और बंगाली लोगों को भी बंगाली में शिक्षा लेने का अधिकार है। अभी यहां में मैंने आया तो मैंने विधायक साहब को पूछा गांव का नाम क्या है, बोले MPV 82, किसी का नाम है 84, किसी का नाम है 86। गांव का नाम ऐसा ही है ना? यहां में कैसा कैसा नाम है आप लोगों का? नंबर? अरे जेल में नंबर होता है, गांव में नंबर होता है क्या? गांव में नंबर होता है, जेल में होता है, कैदी नंबर 2, कैदी नंबर 10, कैदी नंबर 12। गांव का नंबर 82, 81, 90 हो सकता है क्या? हो सकता है क्या? यहां क्यों हो रहा है? किसलिए? नवीन बाबू का सरकार है, और नवीन बाबू ओके का खिलाफ और बाकी कुछ आगे कुछ नहीं बोलता है। सीएम को जो भी बात करे क्या बोलता है? ओके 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 का अगर कुछ नहीं बोलता है। लेकिन बीजेपी जब आएगा, बीजेपी का सरकार बनेगा, हमारा हर गांव को रेवेन्यू विलेज बना देगा, और बनाना ही पड़ेगा। बनना चाहिए कि नहीं बनना चाहिए? बनना चाहिए कि नहीं बनना चाहिए? नवीन बाबू को बोलना है कि हमें उड़ीसा में सम्मान का साथ रहना है, हमें कैदी जैसा हमें रखना नहीं है। बोलना है कि नहीं उनको? बोलना है कि नहीं? और कैसे हमें बोलेगा? पद्म फूलेर मांस खाने भोट दिए आमी ओना के बोलबेन कि आमी जेलेर कैदी नहीं, आमी भारतेर नागरिक। बोलते पारबेन कि ना? साहस आसे कि ना बोलार? आसे? होबे साहस? ता होबे इस बार? होबे पक्का?
ঠিক আছে তা আমিও পাক্কা বললাম ভারতীয় জনতা পার্টির সরকার আসার পরে আপনারা সারা ভিলেজের নাম নাম্বার থেকে হবে না ভিলেজের গ্রামের নাম হবে পাক্কা নাম হবে রেভিনিউ ভিলেজ হবে আর হামারা যে সিএম সাহেব বেঠেগা না ইসকো মে বলুঙ্গা ইয়ে করনা হি পড়েগা মে ওয়াদা করকে আয়া হুঁ আর মে করওয়া লুঙ্গা ইয়ে ইয়ে কাম আপ লোক মুসকো দে দিজিয়ে ঠিক হে আপ লোগো নে তো বহুত দিন বোলা 1967 সে বোলা বোলা কি নাই কি গাম কা নাম দিজিয়ে হুয়া নেহি তো অভি আপ হামকো তাকত দে দিজিয়ে আপকো অভি বোলনা নেহি হে আপ খালি পদ্ম ফুলে ভোট দিজিয়ে বাকি কাজ আমি করবে আপনার কাজটা আমরা করবেন ঠিক আছে কাজটা করার দায়িত্ব আমার হবে হবে বিশ্বাস আছে কি নাই বিজেপির যাব রাম মন্দির বন গিয়া ইয়ে তো ছোটে বাদ হে না যাব বাবরি মসজিদ টুট গিয়া রাম মন্দির হো গিয়া হামারে হিন্দু বাঙালি কে লিয়ে ইয়ে তো বহুত ছোটা কাম হে ছোটা কাম হে কি নাই আজ আপ দেখিয়ে ছত্তিশগড় মে হামারা সরকার বনা বনা কি নাই বিজেপি কা সরকার বনা ওহা ধান কেতনা রুপিয়া মে খরিদতা হে কেতনা রুপিয়া মে 3000 ইহা কেতনা ইহা কেতনা তো ইহা ভি 3100 হোনা চাহিয়ে কি নাই হোনা চাহিয়ে হোনা চাহিয়ে কি নাই হোনা চাহিয়ে তো কেসে হোগা ছত্তিশগড় মে জো সরকার হে ওহি সরকার ইহা ভি হোনা পড়েগা পড়েগা কি নাই পড়েগা ছত্তিশগড় মে কিসকা সরকার হে কিসকা সরকার হে কিসকা গ্যারেন্টি চলতা হে উদার কিসকা গ্যারেন্টি চলতা হে উদার মোদি কা গ্যারেন্টি চলতা হে আর মোদি কা গ্যারেন্টি মে ধান কেতনা রুপিয়া মে খরিদা যাতা হে 3100 রুপিয়া আর নবীন বাবু কা গ্যারেন্টি মে কেতনা রুপিয়া মে 2100 কেতনা রুপিয়া কা ফরক হে এইটো মাই থান স্টিল নহয় ও ওসর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাই থান স্টিল করেক্ট লাইব্রেরি